গুড মৰ্ণিং, নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া ওলাই মেলি যাব লৈছোঁ বিহু খাবলৈ বুলি মামাৰ ছোৱালীজনীৰ ঘৰলৈ। মা যাব, মানে মা দুয়োগৰাকী মায়ে যাব, আৰু ইছু এতিয়া শুই আছে, তাৰপিছত তাক উলিয়াই দিম আৰু উঠিলে মানে। আৰু এইফালে চুলি ধুইছিলোঁ আৰু দেখিছানে নতুন চুলি একদম ঠিং খাই আছে, পূৰা ধুলে মানে এনেকুৱা হৈছে, একদম মানে কিবা লাগি থাকে, চুলি ওলাইছে মানে নতুনকৈ। আৰু এতিয়া এইখিনি এনেকুৱা হ'বই আৰু। বাৰু যি কি নহওক, আকৌ তাৰপৰা আহি আকৌ এফালে যাব লাগিব, মানে লগৰ এজনী মেহেন্দি আছে আৰু মেহেন্দিখনত নগ'লে মানে কথাটো বেয়া হয়, কাৰণ বাল্যকালৰ বন্ধু বুলি ক'ব পাৰি, মানে বান্ধৱী আৰু, একেলগে পঢ়া স্কুলৰ পৰা একদম কলেজলৈকে, সেইটো কাৰণে যাবই লাগিব, কথাৰ কাৰণে মই বেয়া হৈ যাব। আৰু তাত মামাৰ ছোৱালীজনী ঘৰত ভাত খোৱাকে নিমন্ত্ৰণ আছে, আৰু তাত খাই মেলি আৰু চিধা তালৈকে যাম আৰু, মানে ঘৰত অকণমানে থাকি মেলি। এতিয়া ওলাই মেলি ৰেডি, এইফালে মা ইছু আৰু আচ্ছু এতিয়া যাবলৈ ওলাইছোঁ। আহক, মা ৰখি আছে আধা ৰাস্তাত, বিহু খাই আহোগৈ, নহ'লে মই এখন ইছু ইছু বিহু বতৰত প্ৰথম খাব লাগিছোঁ ন, ওলাবই পৰা নাই ন, আলহী আলহী আলহীয়ে আলহী, এতিয়া যাওঁ আৰু। আৰু এতিয়া আহি পায়ে চাহকাপ খাবলৈ দিছে, আৰু দেখিছেনে একদম প্লেট পূৰা ভৰ্তি কৰি দিছে, এয়া চাহকাপ তেন্তে মই খাই লওঁ আৰু ভিডিঅ'টো আগলৈ চাই থাকিব। এইফালে এতিয়া আমি ঠাণ্ডা হাৱা খাইছোঁ, এয়া আৰু মই এনেকৈ চুলিখিনি গোটেই ঠিং খাই গ'ল, ধুই আহিছিলোঁ যে। এইফালে ইছু মানুহ চোৱা, এইফালে ইছু মানুহ, এইফালে চোৱা আকৌ বাবা, কচুৰ দাইল, তাৰপিছত এইফালে পেটু ভাজি, এইফালে মাছৰ মাথা, তাৰপিছত এইখিনি কি চাটনি, এইফালে জাতিলাওৰ লগত মাছ, এইফালে ভাত, ইমানেই। কেনেকুৱা এতিয়া খানা, সেইটো কওক, মস্তি। এইফালে বাবা, কি লাগিলে, কি লাগিলে বাবা, এইফালে চোৱা আকৌ, নেচাই। আৰু এতিয়া আমি ভাত পানী খাই মেলি ওলাই আহিছোঁ, এইফালে বাগান আছে যিহেতু ইমান ধুনীয়াকে, আমি বাৰু ফটো দুখনমান তুলিবলৈ আহিছোঁ। এইফালে মা আহি আছে, পোৱাহি নাই, মা আহি আছে, এইফালে আমাৰ ইছু মাইনা নতুন কাপোৰ পালে দেই, জেঠাইকে দিলে নতুন কাপোৰ ইছু মাইনাৰ, এইয়া আমাৰ পপক দিবলৈ আছে ন, মই আমাৰ ঘৰলৈ দিম ন, গ'লে দিম ন, ইছু হেৰি চোৱা ভিডিঅ' সেইফালে চোৱা। আৰু এতিয়া মই আহিলোঁ ইয়ালৈ বুলি, মানে আজি বিয়া নহয় পিছে, আজি মেহেন্দিহে আছে, আৰু এইফালে সকলোকে লগ পাইছোঁ, মনটো বিৰাটেই বেছি ভাল লাগিছে। আৰু এইফালে আমাৰ অকণমানি কইনাজনী, আমি একদম স্কুলৰ পৰা কলেজলৈকে লগতে পঢ়া, আৰু মানে নাহিলে কথাষাৰ বহুত বেয়া হৈ যাব, সেইটো কাৰণে বোলো যাওঁ। আৰু তাৰপৰা আহিয়ে মানে ঘৰত অকণমান ফ্ৰেছ হৈ মেলি, ইছুক খুৱাই মেলি ইয়ালৈকে আহি দিলোঁ, আৰু ইয়াত অকণমান দেৰি থাকিম আজি। আৰু এইফালে সকলোকে লগ পাইছোঁ, মনটো বিৰাটেই বেছি ভাল লাগিছে। আৰু মই একদম মেহেন্দি লগাব নোৱাৰিলোঁ, কাৰণ এতিয়া ল'ৰা মাক ল'ৰাই নিদিয়ে পূৰা লগাবলৈ। আৰু বাকী যি কি নহওক, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব।
কইনা কৃষ্ণমণি আৰু মই বিয়ালৈ যাব নোৱাৰিলোঁ কিয় যাব নোৱাৰিলোঁ নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম বাৰু